नमस्कार बंधु सकल आपनालोक पुनर्बार बहि बहि स्वागतम जनाइछो मोर यूट्यूब चैनल बितुपन बड़ो म्यूजिकल लय आज मैं आपनालोक एकदम सिम्पल भाषात बा सिम्पल के आपनालोक देखुआबले लैछो जे बाहिर सारे गामा पाधा निसा केनेके बजाय सो आपनालोक देखुआम सो आपनालोके साबो आरो आपनालोकर जदि घरत बाहि आसे एबार होले ट्राई करि साबो आपनालोके जेतिया हे माने কৃষ্ণ হয় পেলাই গোপীবিলাকক মানে অলপ এই নচুৱাব পাৰিব আৰু দেই ঠিক আছে যি কি নহওক বেছি দেৰি নকৰোঁ আৰম্ভ কৰোঁ আমি আজিৰ ভিডিঅ'টি ঠিক আছে বন্ধুসকল আপোনালোকক বাঁহী শিকিবলৈ হ'লে বাঁহী এডাল লাগিব পোনপ্ৰথমে চ' বাঁহী এডাল য'ৰ পৰা নহওক আনি লওক আৰু দেই তো বন্ধুসকল মই এডাল বাঁহী লৈছোঁ সুলভদাৰ পৰা ধুনীয়া বাঁহী বনায় তেওঁ তো আপোনালোকক যদি লাগে বাঁহী তেতিয়াহ'লে মোক বা সুলভদাক কণ্টেক্ট কৰিলেই হ'ল বাৰু যি কি নহওক এডাল হৈছে চি চাৰ্ফৰ বাঁহী তো চি চাৰ্ফৰ বাঁহীত মই আজি সাৰেগামা পাধানিচা বজাই দেখুৱাম আপোনালোকক ঠিক আছে পোনপ্ৰথমে এটা কথা কওঁ যে সাৰেগামা পাধানিচা চবতে বজাবই লাগিব মানে যি বস্তু শিকিলেও চবতে সাৰেগামা পাধানিচা থাকিবই বা বজাব লাগিবই সাৰেগামা পাধানিচা তো সেয়েহে বাঁহীটো সাৰেগামা পাধানিচা কেনেকৈ হয় মই দেখুৱাই দি আছোঁ আপোনালোক ঠিক আছে প্ৰথম হৈছে এইটো ফুটাত আমি মুখেৰে ফুকাম ইয়াত ফুটিম আৰু বাকী এইকেইটা আঙুলিৰে ছয়টা আঙুলিৰে আমি ইউজ কৰিম আঙুলি ইউজ কৰিম ঠিক আছে তাৰপিছত এতিয়া চাহটো কেনেকৈ বজায় চাহটো কেনেকৈ বজায় আপোনালোকক মই দেখুৱাই দিওঁ এইটো হৈছে যেতিয়া আপোনালোকে তিনিটা ফুটা বন্ধ কৰি থৈ দিব তেতিয়া হ'ব চাহ ঠিক আছে তিনিটা ফুটা যেতিয়া বন্ধ কৰি থৈ দিব তেতিয়া হ'ব চাহ এইটো ৰে যেতিয়া আপোনালোকে দুটা ফুটা বন্ধ কৰি ৰাখিব তেতিয়া হ'ব ৰে ঠিক আছে এইটো ৰে হ'ল তাৰপিছত গা আহিব এইটো হ'ল গা গাটো আপোনালোকে এটা যেতিয়া ফুটা আপোনালোকে বন্ধ কৰি থৈ দিব তেতিয়া হ'ব গা ঠিক আছে বুজি পাইছে নে নাপাইছে মোক কমেণ্ট কৰি জনাব দেই বুজি পাইছে নাপাইছে নাপালে মই আকৌ ভালকৈ বুজাব চেষ্টা কৰিম ঠিক আছে তাৰপিছত আহিব মা এইটো হ'ল মা এইটো মা ঠিক আছে মাটো আপোনালোকে কেনেকৈ বজাব মাটো গোটেইখিনি এৰি দিব নালাগে দেই গোটেইখিনি এৰি দিব নালাগে এইটো হাফকৈ ৰাখি থৈ দিব এইটো মা হ'ব তাৰপিছত গোটেইকেইটা অফ কৰি দিলে গোটেইকেইটা বন্ধ কৰি দিলে আপোনালোকৰ পা হ'ব এইটো পা হ'ল গোটেইকেইটা বন্ধ যেতিয়া কৰিব তেতিয়াহ'লে পা হৈ যাব তাৰপিছত আহিব ধা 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 আহিল যেতিয়া আপোনালোকে এইকেইটা বন্ধ কৰি এইটো এৰি দিব মানে পাঁচটা ফুটা যেতিয়া আপোনালোকে বন্ধ কৰিব তেতিয়াহ'লে ধা হ'ব তাৰপিছত নি যেতিয়া আপোনালোকে চাৰিটা ফুটা বন্ধ কৰিব তেতিয়া হ'ব নি ঠিক আছে তাৰপিছত আকৌ চাহ আহি গ'ল আকৌ যেতিয়া আপোনালোকে তিনিটা ধৰিব তেতিয়া চাহ আহি গ'ল ঠিক আছে এতিয়া আমি উল্টাকৈ আহিম সাৰে গামা পাধা নিচা হ'ল আকৌ চাহৰ পৰা আমি উল্টাকৈ আহিম এতিয়া ঠিক আছে এইটো চাহ এইটো নি এইটো ধা এইটো পা এইটো মা এইটো গা এইটো ৰে এইটো চাহ ঠিক আছে আমি উল্টাকৈ একে বস্তু হয় চাৰে গামা পাধা নিচা চাহ নিধা পা মা গাৰে চাহ ঠিক আছে উল্টাকৈ আহি গ'লোঁ সেনেকৈ হৈ গ'ল আপোনালোকে উশাহটো দীঘল কৰিব লাগিবতো বাঁহী বজাবলৈ হ'লে উশাহ দীঘল লাগিব তো আপোনালোকে অলপ দীঘল দীঘলকৈ প্ৰেক্টিচ কৰিব এনেকৈ যেনিবা গা মা এনেকৈ কৰি দীঘল দীঘলকৈ মানে চেষ্টা কৰিব এনেকৈ কৰি দীঘল দীঘলকৈ চেষ্টা কৰিব তাৰপিছত আৰু এটা মেইন পইণ্ট আছে যে বাঁহীৰ আপোনালোকে চাৰে গামা পা যেতিয়া আহিব পাৰ পৰা আপোনালোকে অলপ জোৰেকৈ ফুকিব জোৰেকৈ ফুকিলে তেতিয়াহে হাই নোটকেইটা পোৱা যাব আৰু যদি আপোনালোকে একে চাহ ফুকুৱাৰ মানে ফুকতে যদি আপোনালোকে পাটো ফুকায় বা ধাটো ফুকায় তেতিয়াহ'লে আপোনালোকে এই হাই নোটকেইটা নাপাব এইটো কিন্তু মেইন পইণ্ট হাই বা ল' যোৱাটো গতিকে এইখিনি অলপ চাব যদি ভালকৈ বুজি নাপায় মোক আকৌ কমেণ্ট কৰিব মই এনেই আছোঁ নেকি আপোনালোকৰ মাজত ঠিক আছে বন্ধুসকল এয়াই আছিলে সাৰেগামা পাধা নিচা আৰু এতিয়া এবাৰ সাৰেগামা পাধা নিচা চানি থব মা গাৰে চা কৰি বজাই দি আছোঁ আপোনালোকক
এনেকে করে বজাব লাহে লাহে বজাব আপনাদের আর যেটা মানে পারা হয় তো হলে এনেক করে বজাব খরখর করে যাব যান পারে এইখানে আসলে সারে গামা পাধা নিচা তো আপনার আরও আছে কিবা কিবি বহুত এইবিল মাজে মাজে মানে থাকিব চেষ্টা করম আপনাদের খালি মোক উৎসাহ দিয়ক প্রেরণা দিয়ক আগুয়াই যাওয়া সহায় করক যেহেতু আপনার কারণে ইমানখিনি কষ্ট করে আছো তো মোর চ্যানেলটো আপনাদের যেনেকে নহক সাবস্ক্রাইব করিব লাস্টত এটা কথা কো আপনার যদি ভিডিওটি চাই ভাল লাগিছে লাইক এটা করে দিব আরতে আর যদি পারে চ্যানেলটো সাবস্ক্রাইব করিব মানে নতুন নতুন ভিডিওবিলাক দিলে মানে আপনার তাত গুছি যাব তেতিয়াহলে চাব পাৰিব আর কমেন্ট করে জানাব যে কি কেনেকুৱা লাগিব বা ভাল হয়েছে না বেয়া হয়েছে না গোটেইখিনি মানে আপনাদের যা ইচ্ছা কমেন্ট করে জানাব পাৰে আজিলে ভিডিওটি সামৰিছোঁ ধন্যবাদ।